মই বন্দিতা আৰু প্ৰাপ্তিক মাতিছো তেওঁলোকে জুবিন গাৰ্গৰ এটা গান গাব আমি জানিব বিচাৰিছো উত্তৰ পুৰুষেনো কিমান চৰ্চা কৰে জুবিন গাৰ্গৰ গীত কিমান সুন্দৰভাৱে আজি জুবিন দাৰ বাৰ্থডে সেই কাৰণে জুবিন দাৰ জন্মদিন জুবিন দাৰক অলেখ শুভকামনা জনাইছো ভাল গাইছে আৰু মোৰ বন্ধু অসীমৰ ছোৱালী দুজনী ধুনীয়া ভাল গাইছে আৰু মোৰ আশীৰ্বাদ থাকিল আৰু ভাল হ'ব থেংকছ